আজি ঐতিহাসিক আদিবাসী শান্তি চুক্তি দিৱস তৃতীয় বাৰ্ষিক আদিবাসী শান্তি চুক্তি দিৱসত মৰিয়নী মহাদেৱ আগৰৱালাৰ ক্ৰীড়াক্ষেত্ৰত এক উদলি পদূলি পৰিৱেশ উদযাপন কৰা হয় পতাকা উত্তোলন শ্বহীদ অৰ্পণৰ পাছত মৰিয়নী নগৰত এক বিশাল আদিবাসী লোকসকলৰ সাংস্কৃতিক শোভাযাত্ৰা বাহিৰ কৰা হয় এই সাংস্কৃতিক শোভাযাত্ৰাত সাংসদ কামাখ্যা প্ৰসাদ দাসা বিধায়ক ৰূপজ্যোতি কুৰ্মী আদিবাসী শান্তি চুক্তিৰ বিষয়ববীয়াসকলে অংশগ্ৰহণ কৰে ৰূপম ছুৰীৰ সম্পাদনত ইয়াতে ডিব্ৰে নামৰ এখন স্মৃতিকণ্ঠ উন্মোচন কৰা হয় মোগলী সভাৰ মাজে মাজে আদিবাসীসকলৰ বিভিন্ন নৃত্য প্ৰদৰ্শন কৰা হয় আৰু ৰাতিলৈ সাংস্কৃতিক সন্ধিয়া অনুষ্ঠানত কেইবাজনো জনপ্ৰিয় কণ্ঠশিল্পীয়ে গীত পৰিৱেশন কৰিব বুলিও জানিবলৈ দিয়ে উদযাপন সমিতিয়ে মই খুবেই আনন্দিত আৰু মই আদিবাসী উন্নয়ন পৰিষদক আমি বিশেষকৈ দুৰ্গা শৌচা ডাঙৰীয়া তেখেতকসমূহ শিক্ষয়িতাসকলক ধন্যবাদ জনাম আহ দুহেজাৰ বাইছ চনৰ পোন্ধৰ ছেপ্তেম্বৰ আজি এই দিনটোতে ঐতিহাসিক দিনটোতে আদিবাসী শান্তি চুক্তি দিৱস হৈছিল আৰু তেইছ চন চৌব্বিশ চন অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হ'ল তৃতীয়বাৰৰ এই অনুষ্ঠানটোৱে আমি যোৱাতবাসী ৰাইজ মৈনিবাসী ৰাইজ ভবাগ্যৱান আমাক অনুষ্ঠিত কৰিবলৈ সুযোগ দিলে আমি ধন্যবাদ জনাইছো এই মুহূৰ্ততে আমি মোৰ মনত পৰিছে সৰু কালৰ পৰা গুলি ফুটা বমপুটাই এখনত দেখিছিলো আলফা শান্তি চুক্তি হল হিমাচা শান্তি চুক্তি কাৰ্বি শান্তি চুক্তি ইয়াৰ লগতে আদিবাসী শান্তি চুক্তি আজি শান্তি চুক্তি হোৱাৰ পিছত অসমখনত শান্তি এটা পৰিৱেশ এটা ঘূৰি আহি আজি এই আদৰণীয় পদক্ষেপ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকেই চিকিৎসক ধন্যবাদ জনাম গৃহ মন্ত্ৰী কেন্দ্ৰীয় অমিত শ্বাহ ডাঙৰীয়া আৰু মাননীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে ধন্যবাদ জনাম মোৰ ব্যয় বিশ্বাস আজি মাননীয় মহামুহিম ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক তেওঁলোকে মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃতাধীন এন ডি এৰ তৰফৰ পৰা প্ৰক্ষেপ কৰি আজি ভাৰতৰ উচ্চতম শিক্ষতম আজি পদবী অৰ্থাৎ দেশৰ ৰাষ্ট্ৰপতিৰ পদবীত আজি অনিষ্ট কৰিছে আদিবাসী লোকসকলৰ এগৰাকী প্ৰতিনিধি হিচাপে পোন প্ৰথমৰ বাবে আজি ভাৰতৰ স্বাধীনতা হোৱা আশী বছৰৰ এই সময়কণত যে দেখা পাইছো আদিবৰ দল বহুত পিছৰে কোনো ৰাজনৈতিক দলৰ চৰকাৰে মৰ্ম বেদনা বুজিব চেষ্টা নকৰিলে কেতিয়াও দুৰ্গা হাজাৰ দৰে লোকসকলক মাতি আনি পেলাই কি অসুবিধা কি আপোনালোকৰ সমস্যা এবাৰ চুক্তি এটা কৰোচোন আহক আমি আগবাঢ়োচোন আহক গণতান্ত্ৰিক প্ৰক্ৰিয়া এই কথাবোৰ চিন্তা নকৰিলে আজি ভাৰতীয় জনতা পাৰ্টী চৰকাৰ কেন্দ্ৰ ৰাইজৰ যি উদ্যোগ ললে এইটো এটা আদৰণীয় পদক্ষেপ মোৰ দৃঢ় বিশ্বাস ভৱিষ্যতৰ দিনত এটা নতুন মাইলৰ কোটাৰ ৰূপে এই আদিবাসী শান্তি চুক্তিয়ে প্ৰেৰণ কৰিব আজি দ্বিতীয় আদিবাসী শান্তি চুক্তি দিৱস হয় এই আদিবাসী যিটো একৰ্ড এই একৰ্ড খিনি আমি সুদীৰ্ঘ ত্ৰিশ বছৰ দিন সংগ্ৰাম কৰি এইছো দুহেজাৰ কৰিছো আৰু এই আমাৰ বহুখিনি আদিবাসী জনগোষ্ঠীৰ মানুহ নিজৰ তেজ দিব লগা হৈছে বহুখিনি মানুহ মৰিছে এই চুক্তিখিনি তেজৰ বিনিময় পাইছো আৰু সেইকাৰণে আজিৰ দিনটোত আমি স্মৰণীয়াইছে আমাৰ জ্যোতি কৰ্মী তেখেতসকল সদায় সক্ৰিয় হৈ থাকে আৰু আমাক সহযোগ কৰিছে আৰু আজিও দেখিছে তেখেত দুয়োজনক সাধাৰণ ৰাইজৰ লগতে খোজ কাঢ়ি আছে নেতা হিচাপত নহয় আজি মানে ৰাজ্য হিচাপে খোজ কাঢ়ি আছে আৰু মইতো আপোনালোকে জানে মইতো বন্দুক ঘূৰা মানুহ আছিলে এতিয়া চাৰেণ্ডাৰ কৰি দিলো আৰু কি ক'ম আৰু বাকীখিনি ৰূপায়ণ হব লাগে গোটেইখিনি জনজাতিকৰণ হব লাগে আৰু এই চাহ বাগানৰ মানুহবিলাকৰ যিখিনি আৰ্থিক দুৰৱস্থাটো চৰকাৰে বিবেচনা কৰিব লাগে সেইবিলাকক ভাল হাজিৰাটো পাব লাগে মানুহ হিচাপত আমি জীয়াই থাকিব বিচাৰো অসমৰ ৰাজ্যতো কি ট্ৰেণ্ড কৰি পাব লাগে আমি চুক্তি ৰূপায়ণ হব লাগে চাহ বাগানৰ যিখিনি সমস্যা আছে উজনি অসমত মেক্সিমাম চাহ বাগানৰ সমস্যাবিলাক দেখি থাকো সেই চাহ বাগানৰ সমস্যাবিলাক সমাধান হব লাগে শ্ৰমিকসকলে মানে সঠিক যিটো পাওনা হাজিৰা মাটিৰ মাটিৰ আমি চৰকাৰক জনাই আছো সদায় আমি চৰকাৰৰ অসীৰ্জন হলেও চৰকাৰক জনাই আছো আৰু আমাৰ লগত দুইজন যিখিনি নেতা আছে চৰকাৰৰ প্ৰতিনিধি হলেও ৰাইজৰ লগতে সদায় থাকে আৰু ৰাইজৰ হৈয়ে ঘূৰি আছে নাই গোটেইখিনি সম্পূৰ্ণ হোৱা নাই এইটো সময় লাগিব আমিও চৰকাৰ দিল্লী চৰকাৰ অসম চৰকাৰ প্ৰেছাৰ দি আছো লাগাত প্ৰেছাৰ দি আছো হে চুক্তি গোটেইখিনি ৰূপে নোহোৱালৈকে আমি প্ৰেছাৰ দি থাকিম এইটো দিশাই আছে তাতে প্রত্যেক ছয় মাহের অন্তরে অন্তরে আমা রিভিউ মিটিং হয় আমি উত্থাপন করি আছে আর মরেনি পড়া পূরজ দাসৰ ৰিপোর্ট এনজে মিডিয়া আপোনাৰ সপোনৰ ঘৰখন কেনে হ'ব আপোনাৰ সন্তান আৰু আপুনজনৰ হৈতে কেনেদৰে কটাব আপোনাৰ আছুৰি সময় এই সকলোবোৰ সমস্যাৰ সমাধান লৈ শুভম গ্রুপে আপোনাৰ বাবে লৈ আহিছে আপোনাৰ সপোনৰ ঘৰখন তিনিশ বাষষ্ঠিটা ফ্লেটযুক্ত শুভম গাৰ্ডেনৰ সফল নিৰ্মাণৰ পাছতেই বিছ বছৰৰ ভৰসা ষোল্লটা প্ৰজেক্ট আঠাইছ লাখ বৰ্গফুটৰ সম্পূৰ্ণ নিৰ্মাণ আৰু পোন্ধৰ লাখ বৰ্গফুটৰ চলিত প্ৰকল্প নিৰ্মাণৰ অভিজ্ঞতাৰে যোৰহাটত শুভম গ্ৰুপে নিৰ্মাণ কৰিছে দ্বিতীয়টো প্ৰজেক্ট শুভম পাৰ্ক অত্যাধুনিক সা সুবিধাৰে নিৰ্মিত শুভম পাৰ্কত আপোনাৰ আৰু আপোনাৰ সন্তানৰ বাবে থাকিব ক্লাব বেডমিণ্টন কোৰ্ট কমিউনিটি হল কিডছ প্লে এৰিয়া স্লেছ পল আৰু জিম ক্লাব প্ৰতিটো ব্লকত থাকিব টু পইণ্ট ফাইভ বি এইচ কে থ্ৰী বি এইচ কে থ্ৰী পইণ্ট ফাইভ বি এইচ কে ফ্লেট লগতে থাকিব আপোনাৰ আৰু আপোনাৰ আপোনজনৰ প্ৰাপ্তিৰ হাঁহি আজিয়ে বুক কৰক আপোনাৰ সপোনৰ ঘৰখন যোগাযোগ কৰক ছিক্স ডাবল জিৰ' ডাবল থ্ৰী জিৰ' ওৱান জিৰ' ওৱান জিৰ' নম্বৰত আমাৰ ঠিকনা সোণাৰীগাঁও তৰজাত যোৰহাট ছেভেন এইট ফাইভ জিৰ জিৰ ওৱান ছহেজাৰৰো অধিক বাসিন্দাৰ ভরসা শুভম গ্রুপ